তো বন্ধুবান্ধবীসকল কেনেকুৱা আছে? আশা কৰোঁ ভালে আছে। তো এতিয়া মই এটা চেনেল আছে যোনটো মোৰ ফ্ৰেণ্ডৰ হয়, প্ৰদীপ অফিচিয়েল বুলি। তাক মনিটাইজেশ্যনৰ কাৰণে এপ্লাই কৰি দিব লাগে। তাৰমানে তাৰ 1000 ছাবস্ক্রাইবাৰ কমপ্লিট হ'ল, প্লাছ আপোনাৰ কি হ'ল, আপোনাৰ 4000 ঘণ্টা ৱাচ টাইম হৈ গ'ল। এতিয়া ভিডিঅ'বিলাক চাব পাৰে, ভিডিঅ'বিলাক বহুত ফানি ভিডিঅ' আৰু ভাল ভিডিঅ' ব্লগিং ভিডিঅ' বনায়। আপোনালোকে গৈ ছাবস্ক্রাইব কৰিব পাৰে। মোৰে ফ্ৰেণ্ড হয়। তো যি কি নহওক বাৰু, মনিটাইজেশ্যন কেনেকৈ কৰে মই দেখুৱাম আপোনালোকক। তাৰ আগতে এটা কাম কৰোঁ, তাক ভিডিঅ'টো দিব লাগিব, সেইকাৰণে ৰেকৰ্ডিংটো অন কৰি লওঁ, স্ক্ৰীণ ৰেকৰ্ডিংটো। বাকীখিনি বাৰু পিছত হ'ব। ষ্টাৰ্ট ৰেকৰ্ডিং মাৰি দিলোঁ। OBS ষ্টুডিঅ' দি আপুনিও কৰিব পাৰে আপোনাৰ স্ক্ৰীণটো ৰেকৰ্ড। তো মই এনেই ভিডিঅ'টো যিহেতু বনাই আছোঁ, তেন্তে ভাবিলোঁ নাই আপোনালোকৰ লগতো শ্বেয়াৰ কৰি দিওঁ। চাব পাৰে চেনেলটো, আপুনি কেনেকৈ কৰিব সেইটোও শিকি ল'ব, লগতে আপুনি চাব পাৰে যে কেনেকৈ মনিটাইজ কৰে। তো ইয়াত যাব ধুনীয়াকৈ, তাত গৈ আপুনি ইউটিউব ষ্টুডিঅ'ত যাব। ষ্টুডিঅ'ত যোৱাৰ পিছত আপোনাৰ মনিটাইজেশ্যনৰ যিটো ছেকশ্যন হ'ব সেইটোত যাব লাগিব। গৈ লওকচোন বাৰু, মোৰ এনেও টাইম বহুত কম আছে। মোৰ ট'টেল ভিডিঅ' ৰেকৰ্ডিং হ'ব 3 মিনিট 36 ছেকেণ্ড। তো এইটোৰ ভিতৰতে মোক কভাৰ কৰিব লাগিব। অসমত কিবা এটা ট্ৰেণ্ড চলিছে, তাৰ ওপৰতো সি ভিডিঅ' দিছে, কি ইজ এছে অন লাচিত বৰফুকন বাৰু নতুনকৈ ভিডিঅ' দিছে, মই চাওঁ এতিয়া ৰ'ব। আপুনি ইয়াত গ'লে দেখা পাব আপোনাৰ যিটো ক্ৰাইটেৰিয়া আছে মনিটাইজেশ্যন বুলি ছেকশ্যন এটা পাব যে, ইয়াত গৈ আপুনি ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে আপুনি দেখা পাব, আপোনাৰ চাওক আপোনাৰ যিটো ক্ৰাইটেৰিয়া আছে, যিখিনি ক্ৰাইটেৰিয়া আছিলে গোটেইখিনি কমপ্লিট হ'ল। 1000 লাগে, 1800 হ'ল, 4000 লাগে, 6000 হ'ল, 2-step ভেৰিফিকেশ্যন হ'ল, 0 কমিউনিটি গাইডলাইন ষ্ট্ৰাইক হ'ল, একো কৰিব নালাগে। এতিয়া আপুনি ইয়াত এপ্লাই নাওত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে আপুনি এনেকুৱা এখন ইণ্টাৰফেচ পাব য'ত আপোনাৰ ৰিভিউ পাৰ্টনাৰ প্ৰগ্ৰেম টাৰ্ম। তো আপোনাক কি কৰিব লাগিব, আপুনি এইটোত এতিয়ালৈকে ষ্টাৰ্ট হোৱা নাই যিহেতু, এইটো ষ্টাৰ্ট কৰিব লাগিব। আপুনি ইয়াত ক্লিক কৰি দিব ষ্টাৰ্ট অপশ্যনটোত। তাৰপিছত এনেকুৱা এখন হেৰি পাব, পপ আপ পাব, এইটো আপোনাৰ একচেপ্ট কৰিব লাগিব। একচেপ্ট কৰি আপুনি একচেপ্ট টাৰ্মত ক্লিক কৰি দিব আৰু এতিয়া অকণ ৱেইট কৰি ল'ব লাগিব আপোনাৰ। তাৰপিছত চাব পাৰে এইটো ডান হৈ গ'ল। এতিয়া ষ্টেপ টু, তাপো ষ্টাৰ্টটোত ক্লিক কৰিব লাগিব। এনেকুৱা এটা অপশ্যন পাব য'ত আপুনি ছিলেক্ট কৰি দিব আপুনি নো আই ডোণ্ট হেভ এক্সিষ্টিং একাউণ্ট। আৰু যদি আপোনাৰ আছে তেন্তে ইয়েছ বুলি দিব পাৰিব, ন' বুলি ন' দি দিব। যিহেতু নাই সেইটো ছিলেক্ট কৰি কণ্টিনিউত ক্লিক কৰি দিম। তো ইয়াত আপোনাৰ এটা অপশ্যন আহিব যে আপুনি আপোনাৰ আগৰ যদি মেইল আছে সেইটোও দিব পাৰে, নতুবা আপুনি নতুন মেইল দি আপুনি খুলিব পাৰে। মই এতিয়া এণ্টাৰ কৰি এতিয়া মই মোৰ এডচেন্সৰ মেইলটো ওপৰত হেৰি কৰি দিছোঁ, ছিকিউৰিটি পাৰ্পাছৰ কাৰণে মই এইটো দেখুওৱা নাই। তো এণ্টাৰ কৰি দিয়াৰ পিছত আপুনি নেক্সটত ক্লিক কৰি দিব লাগিব। তাৰপিছত ইয়াত আপোনাক পাছৱৰ্ড বিচৰা হ'ব, আপোনাৰ যোনটো যোনটো মেইলত এডচেঞ্চ খুলিব সেইটোৰ পাছৱৰ্ড বিচৰা হ'ব। তো মই ইয়াত আপোনাৰ ছিলেক্ট কৰি দিলোঁ। এতিয়া ছিলেক্ট কৰি দিয়াৰ পাছত পাছৱৰ্ডটো দি দিলোঁ। পাছৱৰ্ড দিয়াৰ পিছত এতিয়া মই ইয়াত নেক্সটত ক্লিক কৰি দিব লাগিব। তো চাওঁচোন নেক্সটত ক্লিক কৰি দিয়াৰ পিছত কি আহে। এতিয়া এডচেঞ্চৰ পেজত অট'মেটিকেলি গুচি গ'ল। তো আপুনি ইয়াত আপোনাৰ হেৰি কৰিব, আপোনাৰ যিটো এডচেঞ্চ আছে সেইটো আপোনাৰ ইহঁতে দি দিব। তো আপোনাক ইয়াত একো কৰিব নালাগে, আপুনি ইয়াত আপোনাৰ যিটো হেৰি আছে আপোনাৰ ইউটিউবৰ হেৰিটো আছে আপুনি ইয়াত দিব লাগিব। ধৰক আপোনাৰ প্ৰথমতে আপোনাৰ ইয়াৰ ৱেবছাইট, তো আপোনাৰ এই পাৰ্টটো যিটো আছে এইটো অট'মেটিকেলি আহি যাব আপোনাৰ চেনেলৰ ছাইডটো। তো ইয়াৰ পিছত আপোনাৰ আহিব গেট আউট মোৰ এবাউট ইয়েছ চেণ্ড মি কাষ্টমাইজ হেল্প, এইটো আপুনি ইয়েছ কৰি দিব। ইয়েছ কৰি দিয়াৰ পিছত আপোনাৰ কি আহিব, ছিলেক্ট ইয়াৰ কাণ্ট্ৰি এণ্ড টেৰিটৰি। তো আপুনি কি কৰিব, আপোনাৰ কাণ্ট্ৰি ছিলেক্ট কৰি দিব, যিহেতু আমি ইণ্ডিয়ান হয় তো এতিয়া আপুনি ইণ্ডিয়া ছিলেক্ট কৰি দিব ইয়াৰ পৰা। আৰু প্ৰচেছটো কাকো নেদেখুৱাব, আপুনি প্ৰচেছটো কোনোবাই যদি জানিব লাগে তেন্তে ক'ব যে গোলাপ সিংহা নামৰ চেনেলটোত আছে, সেইটোত আপুনি গৈ চাব পাৰে। তো আপুনি টাৰ্ম এণ্ড কণ্ডিশ্যন যিটো আছে এইটো আপোনাৰ একচেপ্ট কৰিবই লাগিব, নহ'লে বাৰু এইটো
নহব আগলৈ প্ৰচেছ নিদিব তেতিয়া আপুনি কি কৰিব লাগিব চিম্পলি ইয়াত ক্ৰিয়েট একাউণ্টত ক্লিক কৰি দিয়ক চাওঁচোন এতিয়া কি আহে তো বন্ধু বান্ধৱীসকল মই এইটো কি দি ঢাকোঁ এতিয়া যিহেতু মই ৰেকৰ্ড কৰি আছোঁ সেইকাৰণে মই আঙুলিৰেই ঢাকি দিছোঁ মোৰ নাম হেৰি তো এনেকৈ আপোনাৰ ইণ্টাৰফেচ এটা আহি যাব তো ইয়াৰ পিছত আপুনি কি কৰিব লাগিব আপুনি ইয়াত নাম এড্ৰেছ তাৰপিছত আপোনাৰ কমপ্লিট এড্ৰেছটো আপোনাৰ ইয়াত দিব লাগিব বলকচোন এতিয়া মই দি লওঁ তাৰপিছত আপোনাক দেখুৱাওঁ কি ইণ্টাৰফেচ আহে আপুনি ইয়াত একাউণ্ট টাইপটো ইণ্ডিভিজুৱেল যদি আপুনি অকলে কৰিছে তেন্তে ইণ্ডিভিজুৱেল দিব তাৰপিছত নামটো আপোনাৰ অট'মেটিক আহি যাব আৰু আপোনাৰ পিছত এই এড্ৰেছ ওৱান এড্ৰেছ টু এনেকৈ টাউন ভিলেজ চিটি যি আছে আপোনাৰ এড্ৰেছ এইটো আপোনালোকে জানেই বাৰু বহুত স্মাৰ্ট মানুহ আছে আজিকালি তো বলক এইটো ফিল কৰি আপোনাক দেখুৱাই আছোঁ তো বন্ধু বান্ধৱীসকল সব ফিল কৰি দিয়াৰ পিছত আপুনি ইয়াত ছাবমিট যিটো বটন আছে সেইটোত ক্লিক কৰি দিব মই এতিয়া কৰি দিওঁ চাওঁ কি আহে এটা কথা মনত ৰাখিব আপোনাৰ যেতিয়া হেৰি কৰিব আপোনাৰ এড্ৰেছটো ভালকৈ দিব তো ইয়াত এতিয়া এটা নতুনকৈ অপশ্যন এটা দিছে আপোনাৰ যিটো মোবাইল নম্বৰ আছে সেইটো আপোনাৰ কি কৰিব লাগে আপোনাৰ এটা কোড যাব আৰু সেইটো কোড আপোনাৰ ক'ব লাগিব তেতিয়া কোডটো মই লৈ লওঁ লৈ তাৰপিছত আপোনাক দেখুৱাই আছোঁ ইণ্টাৰফেচটো এনেকুৱা ধৰণৰ থাকিব কোড এটা যাব বা ভইচ কল আপুনি চিলেক্ট কৰিব পাৰে তাৰপিছত আপুনি চেণ্ড কৰি দিব তো বন্ধু বান্ধৱীসকল এনেকুৱা এটা ভেৰিফিকেশ্যন কোড যাব আপোনাৰ ছটা ডিজিটৰ হয় মই লাষ্টৰ এইটো মৰা নাই মাৰি কৰি আপুনি ছাবমিট কৰি দিব লাগিব মই মাৰি কৰি দিওঁ এতিয়া মিহিকৈ ইয়াত আপুনি ছাবমিট কৰি দিব তাৰপিছত আপোনাক অট'মেটিকেলি একো কৰিব নালাগে আপোনাক ৰিডাইৰেক্ট কৰিব ইউটিউবলৈ আপুনি জাষ্ট অকণমান ৱেইট কৰি দিয়ক চাওক এইটো লোড হৈ আছে আৰু ইয়াত চাওক ইন প্ৰগ্ৰেছ আছে তাৰমানে আপোনাৰ যিটো এডচেন্স হেৰি আছে সেইটো প্ৰগ্ৰেছত গুচি গৈছে প্ৰচেছত আৰু কেইদিনমান পিছত আপোনালোকৰ আপোনালৈ মেইল আহিব আৰু জনাই দিব যে আপোনাৰ এডচেন্স পাৰ্টনাৰশ্বিপ হৈ গৈছে তো ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি দিব ছাবস্ক্ৰাইব কৰি দিব আৰু ফ্ৰেণ্ডৰ লগত শ্বেয়াৰ কৰিব ধন্যবাদ।